আজি মই ঘোল বনাব ওলাইছোঁ। তাৰ বাবে মই এয়া ঘৰতে মিক্সিতে চাউল অলপমান পিচি পেলাই গুড়া বনাই লৈছোঁ আৰু এয়া 2টা কল লৈ লৈছোঁ। ঘোল বনাম আজি। এয়া চাওক, কলো ঘৰৰে আছিলে মোৰ। তাৰপিছতে এয়া তাত দিবলগীয়া উপকৰণখিনি লৈছোঁ। এইখিনি অলপ ঘি ল'লোঁ, অকণমান মিঠৈ ল'লোঁ, অকণমান এৱা গাখীৰ লৈছোঁ। দৈও দিব পাৰি, মই দৈ লোৱা নাই। অলপ মৌ লৈছোঁ আৰু অলপমান চেনি লৈছোঁ। এতিয়া এইখিনি মই আঁতৰাই ৰাখিলোঁ। আপোনালোক যদি মিক্সি বাতিটো পাতি দিছোঁ, এয়া চাওক, ইয়াতে কল 2টা দিলোঁ। তাৰপিছতে গাখীৰ আধাটো দিম, আধাটো ৰাখি থ'ম। গোটেইখিনি দিলে মিক্স কৰিবলৈ দিগদাৰ হ'ব, পেষ্ট কৰিবলৈ। তাৰপিছতে এইখিনি মিঠৈ দিলোঁ, অলপ চেনি দিলোঁ। দি পেলাই এইখিনি মই পেষ্ট কৰিম। ঘিউ আৰু মৌখিনি এই পেষ্ট কৰাৰ পিছতে তাতে ঢালি দিম। এইখিনি চাওক, গাখীৰখিনি ৰাখি থৈছোঁ, লাগিব। ইতিমধ্যে এইখিনি পেষ্ট কৰা হৈ গৈছে। ইয়াতে ঘিউ আৰু মৌখিনিও মিহলাই দিলোঁ। এতিয়া চাওক, এই পিঠাগুড়িখিনি ইয়াতে মই দিম। দি পেলাই এইখিনি মই ইয়াতে মিহলাম। আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইকছ কমেণ্টছ কৰিব। আপোনালোকৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, তেখেতসকলো উপকৃত হ'ব। তাতে ৰাখি থোৱা গাখীৰখিনিও মই ঢালি দিলোঁ। দি পেলাই এইখিনি সুন্দৰকৈ মিক্স কৰি চাওক, কি সুন্দৰকৈ ঘোল প্ৰস্তুত হৈ গ'ল। ঘোলটো খাই সকলোৱে ভাল পায়, নহয় জানো? পূজাত যে দিয়ে ঘোল, বিশেষকৈ সত্যনাৰায়ণ পূজাত ঘোল বনায়, সেয়া ঘোলেই বনাইছোঁ মই আজি। এয়া